বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰৰ বৃহত্তম নিৰ্বাচনলৈ অভূতপূৰ্ব সঁহাৰি ৰাজ্যৰ পাঁচটা সমষ্টিৰ ভোটাৰক। ফৰকাল বতৰত ৰাইজৰ মাজত দেখা গ'ল ব্যাপক উৎসাহ। পুৱতি নিশাৰ পৰা প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত দেখা গ'ল ভোটাৰৰ লানি নিচিগা ভিৰ। ৰাইজৰে মাজৰ এজন হিচাপে ডিব্ৰুগড়ত ভোটাধিকাৰ সাব্যস্ত কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। অসমৰ লগতে ভাৰতবৰ্ষৰ জনগণে উন্নয়ন, সম্প্ৰীতি, শান্তি আৰু নিৰাপত্তাৰ স্বাৰ্থত দ্বিতীয়টো কাৰ্যকালৰ বাবে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে শাসনৰ গাদীত অধিষ্ঠিত কৰাৰ নিমিত্তে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু অসমৰ ৰাইজেও অধিক উৎসাহেৰে এই নিৰ্বাচনত অংশগ্ৰহণ কৰিছে। তুলিয়াজানৰ 101 নম্বৰ টিপলিংঘাট হাইস্কুলত ভোটদান কৰিলে ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী ৰামেশ্বৰ তেলীয়ে। মৰাণত ভোট দিলে ডিব্ৰুগড়ৰ কংগ্ৰেছ প্ৰাৰ্থী পৱন সিং খাটোৱাৰে। পৰিয়ালৰ সদস্যসকলৰ সৈতে যোৰহাটত ভোটাধিকাৰ সাব্যস্ত কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু কলিয়াবৰৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ। ডিমৌত ভোটাধিকাৰ সাব্যস্ত কৰিলে যোৰহাট সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই। সোণাৰীত পৰিয়ালৰ সৈতে ভোটদান যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ। তিয়কত পত্নীৰ সৈতে আহি ভোট দিলেহি যোৰহাটৰ সাংসদ কামাখ্যা প্ৰসাদ তাচাই। পৰিয়ালৰ সৈতে খোজকাঢ়ি আহি ভোটদান কৰিলে কলিয়াবৰৰ বিজেপি মিত্ৰজোঁটৰ অগপা প্ৰাৰ্থী মণিমাধৱ মহন্তই। ৰাইজৰ সৈতে শাৰী পাতি কলিয়াবৰ সমষ্টিত ভোটদান অগপা সভাপতি অতুল বৰাৰ। তেজপুৰ সমষ্টিতো ভোটদান কৰিবলৈ উবুৰি খাই পৰিল ভোটাৰ। কংগ্ৰেছ প্ৰাৰ্থী এম জি ভি কে ভানে ভোটদান কৰিলে তেজপুৰত। বিজেপি প্ৰাৰ্থী পল্লৱ লোচন দাসে ৰঙাপাৰাত সাব্যস্ত কৰিলে ভোটাধিকাৰ। গহপুৰত এজন সাধাৰণ নাগৰিকৰ দৰে ভোটদান কৰিলেহি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। লখিমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই ধেমাজিত সাব্যস্ত কৰিলে ভোটাধিকাৰ। সমষ্টিটোৰ কংগ্ৰেছ প্ৰাৰ্থী অনিল বৰগোহাঁয়েও ধেমাজিতে দিলে নিজৰ ভোট। হাতে হাতে ভোটাৰ কাৰ্ডৰ লগতে আন পৰিচয় পত্ৰ লৈ সকলো জাতি জনগোষ্ঠীৰ লোকে স্বতঃস্ফূত উলাহেৰে ভাগ ললে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰক্ৰিয়াত। কোনো কোনো ঠাইত উদ্ভৱ হোৱা ইভিএম বিকলৰ দৰে বিসংগতিসমূহ মুহূৰ্তৰ ভিতৰতে আঁতৰাই নিৰ্বাচনী বিষয়াসকলে নিশ্চিত কৰিলে শান্তিপূৰ্ণ আৰু সফল ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ। যি প্ৰক্ৰিয়াৰে ভোটাৰে ইভিএমত বন্দী কৰিলে ৰাজ্যৰ 5টা সমষ্টিৰ 41 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।